নমস্কাৰ স্বাগতম জনাইছো এটা নতুন ভিডিও লৈ চাবলৈ আৰম্ভ কৰিছে প্ৰণৱ ব্লগছ এটা ইনফৰমেশন ভিডিও আপোনালোকৰ কাৰণে দিব বিচাৰিছো আশা কৰিম ভিডিওটো চাই আপোনালোকে খুব ভাল পাব যদি ভাল পায় তেতিয়া হলে চেনেলটোক সাবস্ক্ৰাইব কৰিব খুব বেছি পৰিমাণে ভিডিওবিলাক শেয়াৰ কৰিব লগতে লাইক আৰু কমেন্ট সুন্দৰভাৱে কৰিব বুলি আশা ৰাখিছো তো গতিকে বলক আজি বিশেষ ভিডিও বহুত দীঘল ভিডিও নহয় থাম্বনেইলটো চাই ইতিমধ্যে আপোনালোকে গম পাইছে নহয় নে বাৰু কিন্তু থাম্বনেইলটো হোৱাৰ উপৰিও আপোনালোকক কিছুমান মই জনাও আমাৰ বহুত মানে ভিডিও চোৱা যি সকল আমাৰ ব্যক্তি আছে বা আমাৰ ভিউৱাৰ্ছ সকল আছে বহুতা নাজানে একচুয়ালি মই আজি আপোনালোকক এই টপিকটো এই কাৰণে আপোনালোকৰ আগত চৰ্চা কৰিবলৈ ওলাইছো তো এটা জানিবলগীয়া বিষয় ভাৰতবৰ্ষৰ এনেকুৱা কিছুমান ট্ৰেইন ষ্টেচন যি ষ্টেচনবিলাক সুন্দৰটো সুন্দৰেই লগতে নেচাৰেল গুটে এন্টায়াৰ মানে গুটে নেচাৰটো এটা বিউটিফুল মানে এটা অভৰণ্যৰ লুক এটা আছে আৰু লগতে গছ গছনিৰ নদন বদন একোটা ৰেলৱে ষ্টেচন আহকচোন আমি জানো আৰু পোনপ্ৰথমে আমি আপোনালোকক দেখাব বিচাৰিম যে কোন কেইটা সেই 10টা ৰেলৱে ষ্টেচন যিকিটা ৰেলৱে ষ্টেচনে ভাৰতবৰ্ষৰ বিশেষ মৰ্যাদা লাভ কৰিবলৈ সক্ষম হৈছে নহয়নে বাৰু তো বলক চাও আমি ভাৰতবৰ্ষৰ 10টা ৰেলৱে ষ্টেচন যি হেউজিয়া গুটে এন্টায়াৰ নেচাৰেলি গুটে হেউজিয়া পৰিৱেশটোৰ মাজত কি কিটা ষ্টেচন ভাৰতবৰ্ষৰ ভিতৰত প্ৰখ্যাত আপোনালোকে ওপৰত চাব মই স্ক্ৰিনশ্বটখন লগাইছো আপোনালোকে স্ক্ৰিনশ্বট পজ কৰিব ভিডিওটো পজ কৰি পিনি চাব মই আপোনাক দেখাইছো আৰু এই ইস্তাহাৰটো অলৰেডি আপোনালোকক মই জনাও যি বিজনেছত এটো ইস্তাহাৰ আহিছে তো এই স্টাৰটো যি বিজনেছৰ পৰা অলৰেডি চাই মই আপোনালোকৰ আগত প্ৰস্তুত কৰিছো ভিডিও মাধ্যমেৰে আৰু আপোনালোকে চক প্ৰথমটো 1 নম্বৰতে হৈছে কাৰৱাৰ ৰেলৱে ষ্টেচন কৰ্ণাটকাত আছে কাৰৱাৰ ৰেলৱে ষ্টেচন এই বস্তুটো আপোনালোকে চাব লক্ষ্য কৰিব আৰু মই লগাই দিছো স্ক্ৰিনশ্বট আপোনালোকে চক নম্বৰ 2 হ'ল আমাৰ ভাৰতবৰ্ষৰ অন্যতম এটা প্ৰসিদ্ধ ৰেলৱে ষ্টেচন অসমৰ হাফলং ৰেলৱে ষ্টেচন অসম হাফলঙৰ যদি আমাৰ কোনোবা দৰ্শক শ্ৰোতা মোৰ ভিডিওটো চাই আছে তেওঁলোকে গম পাব যে হাফলঙৰ যিটো ৰেলৱে ষ্টেচন এটা সুন্দৰ হেউজিয়া পৰিৱেশেৰে আবৰি আছে তো নম্বৰ হেতু হ'ল 2 3 নম্বৰটো হ'ল চিৰুকাৰা ৰেলৱে ষ্টেচন কেৰেলা স্ক্ৰিনশ্বটত লগাই দিছো আপোনালোকে পজ কৰি চাব 4 নম্বৰটো হ'ল শিভকি ৰেলৱে ষ্টেচন ৱেষ্ট বেংগলত এটা শিভকি বুলি ৰেলৱে ষ্টেচন আছে যিটো হেউজিয়া বাতাবৰণৰ মাজত ষ্টেচনটো আছে খুব জানিবলগীয়া বিষয় স্কিপ নকৰিব ভিডিওটো চাব পিছতে হ'ল দুধসাগৰ ৰেলৱে ষ্টেচন গোৱা আপুনি যদি গোৱা কেতিয়াবা গৈছে তেতিয়া দুধসাগৰ ষ্টেচনটো সম্ভৱ পাইছে আপোনালোকে এটা গ্ৰীনি যোনটো পৰিৱেশ সেই পৰিৱেশটো আপোনালোকে চাব সেই পৰিৱেশটো চালে আপোনালোকে সম্পূৰ্ণৰূপে গম পাব হৈ গ'ল উইলিংটন ৰেলৱে ষ্টেচন তামিলনাডু আমাৰ যদি লগৰ বন্ধু বা আমাতকৈ ডাঙৰ কোনোবা যদি তামিলনাডু ভ্ৰমণ কৰিছে তেতিয়াহ'লে আপোনালোকে উইলিংটন ৰেলৱে ষ্টেচনটো চাব স্ক্ৰিনশ্বট লগাই দিছো পজ কৰি চাব তো উইলিংটন ৰেলৱে ষ্টেচনো এটা নেচাৰেল বিউটিৰ মাজত থকা মানে এটা ৰেলৱে তাৰ পৰৱৰ্তী হ'ল উটি ৰেলৱে ষ্টেচন আকৌ তামিলনাডু তো তামিলনাডুত আকৌ উটি ৰেলৱে ষ্টেচনৰ এটা আছে যিটো এটা হেউজিয়া বাতাবৰণৰ মাজত মানে ষ্টেচনটো আছে তাৰ পিছত হৈ গ'ল বাৰক ৰেলৱে ষ্টেচন হিমাচল প্ৰদেশ আমাৰ যদি ভাই বন্ধু বা কোনোবা ইউটিউবাৰ সকল গৈছে বা আমাৰ সিনিয়ৰ ডিগনিটৰিজ সকল গৈছে হিমাচল প্ৰদেশ তেতিয়াহ'লে আপোনালোকে বাৰক ৰেলৱে ষ্টেচনটো লক্ষ্য কৰিছেনে যদি নাই কৰা আজিৰ পৰা যদি কোনোবা গৈছে বাৰক ৰেলৱে ষ্টেচন হয় তেতিয়াহ'লে বাৰক ৰেলৱে ষ্টেচনো এবাৰ লক্ষ্য কৰিব কি এটা সুন্দৰ প্ৰাকৃতিক মানে দৃশ্যৰে আবৰি আছে গোটেই ৰেলৱে ষ্টেচনটো চাই আপোনালোকৰ মন আপ্লুত হ'ব তো তাৰ পিছত হৈ গ'ল চিমলা ৰেলৱে ষ্টেচন হিমাচল প্ৰদেশত নিশ্চয় আপোনালোকে চিমলা ৰেলৱে ষ্টেচনটো দেখিছে তো চিমলা ৰেলৱে ষ্টেচনটো এটা সুন্দৰ প্ৰাকৃতিক দৃশ্যৰে আবৰা এটা ৰেলৱে ষ্টেচন হৈ গ'ল কন্নুৰ ৰেলৱে ষ্টেচনটো আকৌ তামিলনাডুত আছে চক ভাৰতবৰ্ষৰ 3টা ৰেলৱে ষ্টেচন অলৰেডি তামিলনাডুত আছে যিটো হেউজিয়া পৰিৱেশেৰে আবৰি আছে তো এটো জানিবলগীয়া বিষয় আৰু আমাৰ ষ্টুডেণ্টসকলৰ কাৰণে খুব জানিবলগীয়া বিষয় কেতিয়াবা হয়তো আপোনালোকৰ কুইজত আহি যাব পাৰে বা জেনেৰেল নলেজৰ কিবা ইন্টাৰভিউ হওক বা কিবা পৰীক্ষাতে হওক জিকেত আহি যাও তো কুন্নুৰ ৰেলৱে ষ্টেচন তামিলনাডু হেতু এটা হেউজিয়া পৰিৱেশেৰে মানে আবৰি আছে আপোনালোকে আশা কৰিম এই 10টা ৰেলৱে ষ্টেচন
আপোনালোকে গম পালে আৰু স্ক্ৰীনশ্বটত মই লগাই দিছোঁ যি বিজনেছত যিটো আহিছিলে আপডেট আপোনালোকক মই জনালোঁ আৰু সুন্দৰভাৱে আপোনালোকে ভিডিঅ'টো উপভোগ কৰিছে বুলি মই আশাবাদী তো যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰক লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক খুব বেছি শ্বেয়াৰ কৰক আৰু লগতে খুব মৰম দিয়কচোন আৰু লগতে বেল আইকনটো হিট কৰিব যাতে মোৰ প্ৰতিটো ভিডিঅ' আপোনালোকে পোনপ্ৰথমে ন'টিফিকেশ্যনত পায় আৰু অন্য এটা ভিডিঅ'ৰ অপেক্ষাত বাই বাই জয় হিন্দ বন্দে মাতৰম